চৌদিশে দুর্গোৎসবৰ উখল মাখল পরিবেশ, সকলো ভক্তবৃন্দ ওলাই আহিছে পূজা পূজালৈ বুলি। যেহেতু আমি বর্তমান উপস্থিত আছো গীতানগর যে পূজা পূজা মণ্ডপত আমি উপস্থিত হয়েছো। প্রথমে মোৰ সহযোগী কেমেৰা পার্সন মোৰ লগত কৃষক আছে, মই দেখাবলৈ অনুৰোধ জনাম ইয়াৰে সামগ্রিক দৃশ্য কিদরে ভক্তবৃন্দ আহি ভিড় কৰিছে। যেহেতুকৈ এতিয়া বর্তমান যেহেতুকৈ পুষ্পাঞ্জলি আৰম্ভ হৈছে, সকলো ভক্তবৃন্দ আহিছে, সকলো লাইন পাতি মাৰ চৰণৰ আশীষ লৈছে। যেহেতুকৈ পূজা বুলি ক'লে সকলোৱে ওলাই আহে আৰু যিহেতু দেখিবলৈ পাইছোঁ কুঁৱাৰে পৰা যি পূজা মণ্ডপসমূহত ভক্তবৃন্দসকলৰ ভিৰ কৰা পৰিলক্ষিত হৈছে, তাৰে পৰিপ্ৰেক্ষিতত কিন্তু গীতানগৰৰ যি ফিল্ডৰ যি পূজা মণ্ডপ সেই মণ্ডপত কিন্তু খুব ভিৰ কৰা পৰিলক্ষিত হৈছে। এতিয়ালৈকে দুটা গ্ৰুপ ইতিমধ্যে তেওঁলোকে পুষ্পাঞ্জলিৰ কাৰণে থিয় হৈছেহি। আৰু যিহেতু ইয়াৰে কিছু ভক্তবৃন্দ আছে, আমি ভক্তবৃন্দসকলৰো আমি মন্তব্য লম তেওঁলোকে কেনেকুৱা ধৰণৰ মাৰ চৰণত প্ৰাৰ্থনা বিচাৰিলে। আৰু যিহেতু ইয়াৰে কমিটিৰ যি আয়োজক মণ্ডলী আছে তেওঁলোকৰ পূজাৰ আজিৰ কাৰ্যসূচী কেনেকুৱা, যিহেতু আজি অষ্টমী নৱমী একেলগেই পৰিছে, এই লৈ কেনেকুৱা ধৰণৰ তেওঁলোকৰ কাৰ্যসূচী হ'ব এই লৈ আমি তেওঁলোকৰ মন্তব্য জানিবলৈ চেষ্টা কৰিম। যিহেতু আজি অষ্টমী নৱমী একেলগেই পৰিছে আৰু ভক্তসকলৰ ভিৰ কৰা পৰিলক্ষিত হৈছে, আপোনাৰ কাৰ্যসূচী কেনেকুৱা? আৰু কার্যসূচী আজি আমার তিনটা কার্যসূচী হয়ে গেল। মহাশন্তি পূজা আসলে রাতেপা ছয় বজাতে এয়া হয়ে গেল, তারপর অষ্টমী নবমী দুইটার পূজা শেষ গেল, অঞ্জলি প্রদান চলি আছে আর সন্ধ্যালেক সাংস্কৃতিক কার্যসূচী আছে, ওজাপালি তারপর ঢাকি পরিবেশনও থাকিব, এইখানে আজির কার্যসূচী। আমি গধূলিলে যথেষ্ট ভক্তপ্রাণ রাইজর সমাগম ইয়াত আশা করছি। মহাকালী পূজা থাকিব, নবমীর পূজা পূর্ণাহতি অহাকালি হব, অহাকালি। নমস্কার, মই পল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত। আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে, জুবিনৰ গানে কি আনে। এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব অগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত। গতিকে মই সমূহ কলাকুশলী, বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত, তেওঁলোকলৈ মই এটা আহ্বান জনাইছো, তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে। আৰু তাৰিখটো হৈছে 15 আগষ্ট 2024 চন, এনি ভাৰতৰ অডিশ্যন জুবিনৰ গানে কি আনে।